guys, good morning and welcome back to my YouTube channel. To my pun potome hokoluke notun borhoi kiabara hobista zanalu. To my babilu kyo atun notun borhoi gotike horura ke kanake kao. To atibira to my nize kana banai kam. To abnanaka sabo. Aro with the piece abnanaka script no karake hekolake sabo. To blog video to start korn hole. মই কি বনাম মোৰ আজি বনাবলগা আইটেমটো মই আপোনালোকক দেখাইছো তো মই বনাম ফার্স্টত কুকুৰা মাংস অ ইয়া হৈছে কুকুৰা মাংস মাই ফেভৰিট নেক্সট ইজ বহুত ভাল পাওঁ মই কুকুৰা মাংস লগত বনাম ইয়া হৈছে আলু ইয়া আলু বনাম আৰু বিলাহী বনাম মটৰ বনাম গ্ৰীণ মটৰ পিঁয়াজ দিম So, here is the meat masala. And here is the meat powder. Meat powder is actually very high. আমি বহুত কালাৰ ভাল দিয়া আৰু এয়া হৈছে গৰম মচলা আৰু এয়া হৈছে জিৰা ধনিয়া আৰু এয়া হৈছে জিৰা পাউডাৰ হৈছে তো মাংসটো সিজিলে এতিয়া আলু দিব লাগিব আলু দিছোঁ পুরা অতলিছে হবগৈ এতিয়া আৰু মই ধনিয়া পাত দিছোঁ এতিয়া সবজিটো হৈ থাকিব এতিয়া মই গাজৰ তিয়ঁহ মটৰ বিলাহী এতিয়া মই চাটনি বনাম তাৰপিছতে বিলাহী মটৰ আৰু তিয়ঁহ গাজৰ এতিয়া সেইখিনি চাটনি বনাম
আৰু তেওঁটো মই ইয়াৰ পৰা কাটি পিনি লগাই দিম, নহ'লে তেওঁৰ পিছলে বেছিকৈ মিহলাই ল'ব। এয়া বিলাহী হয়, বিলাহীটোকো নেক্সট কিনি লগাব লাগিব। Ready my salad. মই ঠিকে বনাইছিলোঁ, মজা লাগিছে, তো বেয়া হোৱা নাই, ভাল লাগিছে খাই, ঠিক ভালে বনাইছোঁ। I like this.